Hello everyone, Namaskar. Apnalu hokolu ke mur channel Dipali's Cooking and Blog le swagatam janaisu. Aji moi eta onno video loi ahilu. Ei je dekhisene ekhon ekhon tok. Yat bilahi aru kordoi tok jekhon gaonor biya generally pua jay. Apnalukor priyone baru ei tokhon mur kintu bohute priyo hoy aru gaonor biya bilako generally ei tokhon thake. Aru aji moi take banabole chesta korisu. আৰু তাৰ কাৰণে লৈছো ইয়া বিলাহি তিনটা বিলাহি আৰু দুটা কৰ্ডৈ কৰ্ডৈ কিন্তু বহুতে টেঙা আসলতে টেঙাটোহে ভাল লাগে মিঠাটো ভাৰদটো ভাল নালাগে মিঠা কৰ্ডৈ টেঙাটো লব এখিনি ময়টা লম কাটি কৰ্ডৈখিনি এনেকে সকলিয়া সকলিয়া কাটি লৈছো আপোনালোকে মোৰ ভিডিওটো হেখলেকে চাই থাকিব আৰু যদি মোৰ ভিডিওটো ভাল লাগে তেতিয়ালে লাইক কৰিব শেয়ার কৰিব কমেন্ট কৰিব আৰু মোৰ চেনেলটো যদি নতুন হয় সাবস্ক্রাইব কৰিব বুলি আশা ৰাখিলোঁ এতিয়া মই ইয়া কৰ্ডৈ আৰু বিলাহিখিনি এনেদৰে কাটি লম মই কিন্তু কৰ্ডৈ গুটিখিনিও পেলোৱা নাই মাজৰ যে ডিলাডাল হেডালো দি দিছো এখিনিও পেলোৱা নাই কাটি পেলাই আসলে গুটিকিটাও খাই ভাল লাগে বাদাম বাদাম নিচিনা লাগে এটা বিলাহিখিনি এনেকে এনেকে সিটা সিটাকে কাটি লম বিলাহিখিনি সে মিহি মিহিকে কটা নাই এনেকে সিটা সিটাকে কাটিছো কেরাহি দিয়ার লগে লগে গলি যাব এটা এফালে মই কেরাহি বহাইছো কেরাহিতে মিঠা তেল গরম হব দিছো ইয়া মিঠাতেলত তেলখিনি দিয়া কেঁচা শুকান জলকীয়া দিলোঁ ফুৰণৰ কাৰণে ইফালে দিলোঁ এয়া সৰিয়হ বগা আৰু ক'লা সৰিয়হ সৰিয়হ নিদিলে তখন ভাল নালাগে সৰিয়হ দিলোঁ অকণ বেছিকেই দিছোঁ সৰিয়হ আৰু এটা হাফ টিস্পুনমান পাঁচফোৰণো দি দিছোঁ ফ্লেভাৰটো ভাল আহিবৰ কাৰণে এতিয়া এইখিনি অকণমান সময় ভাজি ল'ম এটা ইয়াতে ইয়াৰ তেজপাতো দি দিছোঁ তেজপাত এটা ভাঙি পেলাই দি দিছোঁ এটা ইয়াতে ইয়াৰ কাটি থোৱা কৰ্ডৈ আৰু বিলাহীখিনি দি দিম একেলগে দি দিম দুইখিনি এতিয়া ইয়াতে দিম হালধি আৰু ইয়া জলকীয়া গুড়ি অলপ নিমখ আন্দাজমতে নিমখ আৰু এটা এক চামুচ চেনি চেনিটো মানে বেলেঞ্চ কৰিবৰ কাৰণে দিয়া হয় টেঙা মিঠা অকণমান টেঙা মিঠা নিচিনা হয় তখন জেনেৰেলি সেইকাৰণে মই এতিয়া প্ৰথমতে এচামুচেই দিছোঁ পিছত চাই ল'ম যদি লাগে আৰু দিম এতিয়া এইখিনি ভালদৰে এনেকৈ মিক্স কৰি দিলোঁ সিজিয়েই গ'ল একদম সোনকালে বিলাহীখিনি সিজিয়েই গ'ল এতিয়া অকণমান ঢাকন মাৰি মাৰি অলপ সময় আৰু সিজাম মাজে মাজে ঢাকন মাৰিছোঁ মাজে মাজে এনেকৈ লৰাই দিছোঁ এনেদৰে তখন হোৱা কৰিম
তকত কিন্তু পানী দিব লগা হোৱা নাই কেতিয়াবা যদি শুকান শুকান হয় পানী দিব লাগিব মানে দি দিব কিন্তু মোৰ এতিয়া কি হৈছে বিলাহীখিনি ৰস ওলাই মানে বিলাহীখিনি আৰু কৰ্দৈখিনি ৰসেৰে একদম হেৰি হৈ গৈছে আৰু বেছি পানী দিব নালাগে একদম পনীয়া কৰিব নালাগে সেইকাৰণে মই পানী নিদিওঁ এয়া বিলাহী আৰু কৰ্দৈখিনি সিজিয়ে গ'ল মোৰ টক ৰেডি হৈ গ'ল এতিয়া মই টক টকখিনি এটা বাটিত এনেকৈ কাঢ়ি ল'ম এইখিনি টকখিনি মোৰ ৰেডি হৈ গ'ল আজিকালি কিছুমান বিয়াতহে পোৱা যায় আজিকালি সকলো বিয়াতে পোৱা নাযায় গাঁৱৰ বিয়াবিলাকো আজিকালি মডাৰ্ণ হ'ল